3 নম্বৰটো চোৱা এতিয়া x is equal to 1 হলে আৰু y is equal to -1 হলে তলত দিয়া বীজগণিতীয় ৰাশিবোৰৰ মান নিৰ্ণয় কৰা ইয়াতে প্ৰথমটো চোৱা কি দিয়া আছে x² + xy + y² ইয়াতে আমি কি কৰিম এই x ৰ জায়গাত আমি 1 বহুৱাব দিছে 1 বহুৱাম আৰু এই y ৰ জায়গাত আমি কি বহুৱাম -1 ঠিক আছে x ৰ জায়গাত 1 আৰু y ৰ জায়গাত -1 বহুৱাই আমি ইয়াৰে মান নিৰ্ণয় কৰিম আমাক ৰাশিটো কি দিয়া আছিল x² + xy + y² আৰু আমাক দিয়া আছিল যে যদি x ৰ মান 1 হয় আৰু y ৰ মান -1 হয় তেতিয়া হলে আমাৰ মান কি হ'ব ইয়াতে x² আছে গতিকে কি হ'ব 1² যেহেতু x ৰ মান 1 দিয়া আছে গতিকে 1² প্লাস ইয়াতেও প্লাস ইয়াতে xy আছে x ৰ মান কি 1 গতিকে 1 ইনটু কাৰণ ইয়াতে x আৰু y টো কি হৈ আছে পূৰণ হৈ আছে সেই কাৰণে ইয়াতে পূৰণ চিহ্নটো আমি ব্যৱহাৰ কৰিছো আৰু y আছিল y ৰ মান দিয়া আছে -1 প্লাস আছে y² আছে গতিকে কি হ'ব -1² এতিয়া দুটা 1 যেতিয়া আমি পূৰণ কৰিম কি হ'ব আমাৰ 1 এ হ'ব আৰু ইয়াতে কি হ'ব 1 আৰু 1 পূৰণ কৰিলে 1 হ'ব 1 গুণ 1 কিন্তু ইয়াতে আমাৰ মাইনাস আছে আৰু ইয়াতে আমাৰ প্লাস আছে প্লাসে মাইনাসে এই চিহ্নটো আমাৰ মাইনাস হৈ যাব -1 তাৰ পিছত ইয়াতে আছে 1² -1² এটা সা -1² হলে এই -1 ইনটু -1 গতিকে -1 আৰু -1 কৰিলে কি হ'ব আমাৰ +1 হৈ যাব সেই কাৰণে +1 এতিয়া চোৱা 1 ৰ পৰা 1 বিয়োগ হলে কি হল 0 হল গতিকে আমাৰ কি থাকিল এটা 1 আমাৰ বাকি থাকিল বা আমি এনেকেও লিখিব পাৰো ইয়াতে +1 আছে কাটি দিলু ইয়াতে -1 আছে এটো কাটি দিলু থাকিল কি আমাৰ 1 থাকি গল এটো হল আমাৰ आंसर যদি হে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনে হলে চেনেলটো সাবস্ক্ৰাইব কৰি লবা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি লবা তেতিয়া মই দিয়া ভিডিওৰ নটিফিকেশন তোমালোকে কোন প্ৰথমে পাব এতিয়া চোৱা 2 নম্বৰটো x² + y² এটা চোৱা x ৰ মান কি দিয়া আছে 1 গতিকে ইয়াতে কি হ'ব 1² প্লাস ইয়াতে কি হ'ব -1 দিয়া আছে -1² কৰি দেখাইছো মই এতিয়া চোৱা আমাক কি দিয়া আছে x ৰ মান 1 আমাক দিয়া আছিল আৰু y ৰ মান -1 আমাক দিয়া আছে এতিয়া চোৱা এই x² ৰ ঠাইত আমি কি লিখিম যেহেতু x ৰ মান 1 দিয়া আছে গতিকে 1² প্লাস আছে ইয়াতেও প্লাস তাৰ পিছত কি আছে ইয়াতে y² আছে ইয়াতে আমি কি লিখিম -1² কাৰণ y ৰ মান আমাক -1 দিয়া আছে ইয়াতে স্কয়াৰ ইয়াতে আমি স্কয়াৰ দিছো এতিয়া 1 দুটা পূৰণ কৰিলে কি হ'ব একেই হ'ব ইয়াতেও ঠিক তেনেকুৱা দুটা 1 পূৰণ কৰিলে 1 হ'ব আৰু দুটা মাইনাস যেতিয়া আমি পূৰণ হ'ব তেতিয়া কি হৈ যাব আমাৰ প্লাস হৈ যাব সেই কাৰণে +1 হৈ গল 1 ৰ লগত x যোগ কৰা 2 গতিকে আমাৰ आंसरটো কি হ'ব 2 3 নম্বৰটো চোৱা x² - y² এইটো আৰু এইটো আমাৰ একে হয় কিন্তু ইয়াতে আমাক মাইনাস দিছে এইটো আমি কৰি চাও সো আমাক দিয়া আছিল x ৰ মান 1 y ৰ মান -1 গতিকে ইয়াতে x² মানে কি 1² হ'ব যেহেতু x ৰ মান 1 দিয়া আছে ইয়াতে মাইনাস আছে ইয়াতেও মাইনাস হল ইয়াতে y² আছে কি হ'ব আমাৰ -1² এতিয়া চোৱা এই -1 ইনটু -1 কৰিলে কি হ'ব মাইনাসে মাইনাসে প্লাস হ'ব গতিকে +1 হৈ গল ইয়াতে মাইনাস চিহ্নটো আছে ইয়াতে আমাৰ মাইনাস চিহ্ন আহিল 1 ৰ পৰা 1 যেতিয়া আমি বিয়োগ কৰিম কি হ'ব 0 आंसरটো আমাৰ কি হ'ল 0 এতিয়া 4 নম্বৰটো চোৱা x² + y + 1 ইয়াতে আমি কি কৰিম x আৰু y ৰ মান বহুৱাই দিম 1 আৰু -1 x ৰ মান দিয়া আছে 1 y ৰ মান দিয়া আছে -1 ইয়াতে আছে কি x² গতিকে কি হ'ব আমাৰ 1² প্লাস আছে ইয়াতেও প্লাস ইয়াতে আছে y গতিকে ইয়াতেও আমাৰ এটো y² নহয় ঠিক আছে এটো হল -1 হ'ব যেহেতু আমাক -1 দিয়া আছে এটো সো ইয়াতে কি হ'ব x ৰ মান 1 আছে গতিকে 1² প্লাস y আছিল যেহেতু
y মান আছে -1 গতিকে -1 আৰু ইয়াতে আছিল +1 গতিকে +1 এতিয়া দুটা এক আমি পূৰণ কৰিলে কি পাম একেই পাম ইয়াতে আমাৰ কি আছে -1 আছে আৰু ইয়াতে আমাৰ প্লাস আছে প্লাস আৰু মাইনাস লগ হৈ মাইনাস হৈ গল -1 +1 এতিয়া চোৱা ইয়াতে -1 আছে আৰু ইয়াতে +1 আছে এই দুটা কাটি দিলু কি ৰল আমাৰ 1 এনসাৰটো হ'ব 1 এতিয়া 5 নম্বৰটো চোৱা thrice x + y ইয়াতে আমি কি লগ দিম x ৰ জায়গাত আমি বহুৱাম 1 y ৰ জায়গাত বহুৱাম আমি -1 চোৱা thrice x আছিল গতিকে 3 * 1 কাৰণ x টো আমাৰ কি হৈ আছে 3 ৰ লগত আমাৰ পূৰণ হৈ আছে সেই কাৰণে ইয়াতে পূৰণ চিহ্ন ব্যৱহাৰ কৰিছো পূৰণ 1 ইয়াতে প্লাস আছিল গতিকে ইয়াতেও প্লাস y ৰ মান -1 আছে গতিকে -1 3 ৰ লগত x যোগ কৰা কি হ'ব 3 হ'ব ইয়াতে আমাৰ কি আছে প্লাস আৰু মাইনাস প্লাসে মাইনাসে মাইনাস ইয়াতে 1 ইয়াতে 1 3 ৰ পৰা 1 বিয়োগ কৰা কিমান হ'ব 2 গতিকে आंसर হ'ল 2 এতিয়া চোৱা শেষৰটো x² y + xy² + x ইয়াতে আমি x ৰ মান 1 আৰু y ৰ মান -1 বহুৱাই আমি সমাধান কৰিম সো x² আছিল x² হলে কি হ'ব x ৰ মান 1 দিয়া আছে গতিকে 1² তাৰ পিছত আছিল y x² ৰ লগত y টো আমাৰ কি হৈ আছে পূৰণ হৈ আছে সেই কাৰণে ইয়াতে আমি পূৰণ চিহ্ন ব্যৱহাৰ কৰিছো y আছিল y ৰ মান দিয়া আছে -1 ইয়াতে প্লাস গতিকে ইয়াতেও প্লাস তাৰ পিছত আছে xy² x ৰ মান হ'ল 1 পূৰণ চিহ্ন আকৌ y² মানে হ'ল -1² যেহেতু ইয়াতে স্কয়াৰ গতিকে ইয়াতেও আমি স্কয়াৰ দিম তাৰ পিছত আছে আমাৰ কি প্লাস x x ৰ মান কি আছে আকৌ আমাৰ 1 আছে গতিকে 1 দিলো এতিয়া চোৱা দুটা এক পূৰণ কৰিলে কি হ'ব 1 হ'ব আকৌ সেই একটোৰ লগত আকৌ এটা এক পূৰণ কৰা কি হ'ল 1 হ'ল কিন্তু ইয়াতে মাইনাস আছে গতিকে ইয়াতেও আমাৰ মাইনাস আহি যাব তাৰ পিছত চোৱা ইয়াতে -1² আছে -1² হলে কি দুটা এক আমাৰ কি হৈছে পূৰণ হ'ব দুটা এক পূৰণ একে হ'ব এই মাইনাস মাইনাস লগ লাগি আমাৰ প্লাস হ'ব গতিকে কি হ'ল +1 আৰু ইয়াতে আছিল +1 এতিয়া চোৱা ইয়াৰে এই যেটো -1 আৰু -1 কাটি দিলু -1 আৰু +1 কাটি দিলু থাকিল কি আমাৰ 1 आंसर তো হ'ব আমাৰ 1